আৰু এখন ৰাজ্য ভাৰতবৰ্ষৰ আৰু এখন ৰাজ্য বাংলাদেশীৰ অবৈধ বাংলাদেশীৰ কবলত অসমত অবৈধ বাংলাদেশীৰ অসম বিচৰণ ভূমি ইতিমধ্যে হৈ পৰিছে বুলি বিভিন্ন দল সংগঠনে দাবী কৰে আৰু অসমত বহুবাৰ অসমখন অবৈধ বাংলাদেশীৰ পৰা মুক্ত কৰা কৰাৰ চেষ্টা কৰা হৈছিল কিন্তু আপাত দৃষ্টিত সেই চেষ্টাসমূহ বিফল হৈছে উদাহৰণস্বৰূপে এন আৰ চি অসমৰ প্ৰসংগত আমি বিশ্লেষণ আগবঢ়াব এই মুহূৰ্তত বিচৰা নাই কিন্তু আন এটা বিষয় আন এখন ৰাজ্য অসমত অসমৰ পৰা কিছু দূৰত আন এখন ৰাজ্য এতিয়া বাংলাদেশীৰ কবলত আৰু এই দাবী এই দাবী কৰিছে এই অভিযোগ উত্থাপন কৰিছে এই বিষয়টো আলোচনাৰ মাজলৈ বা সংবাদ শিৰোনাম দখল কৰিছে কাৰণ এই অভিযোগ উত্থাপন কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাজ্যখন হৈছে ঝাৰখণ্ড বা ভাৰতবৰ্ষৰ পৰা কিছু দূৰত ভাৰতবৰ্ষৰ সীমান্ত ৰাজ্য নহয় ভাৰতবৰ্ষৰ চুবুৰীয়া ৰাজ্য নহয় ঝাৰখণ্ড ঝাৰখণ্ডত কেনেকৈ বাংলাদেশী অনুপ্ৰৱেশকাৰী ঝাৰখণ্ডত কেনেকৈ বাংলা অবৈধভাৱে বাংলাদেশী অনুপ্ৰৱেশ কৰিব পাৰিলে অসমৰ বিষয়ে আমি জানো অসমলৈ কেনেকৈ পূৰ্ব বংগৰ পৰা লোকসকল প্ৰবোজিত হৈছিল ব্ৰিটিছৰ স্বাধীনতাৰ আগতে বা স্বাধীনতাৰ পিছত কেতিয়াৰ পৰা তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰা হ'ল অসমৰ কথা সুকীয়া অসমত এখন অসম চুক্তি আছে অসমত অসমৰ বেলিকা সংবিধানৰ যি সংবিধানৰ অসমৰ বেলিকা যি নাগৰিকত্ব আইন আছে সেই নাগৰিকত্ব আইনত এটা নতুনকৈ দফা সংযোজন কৰা হৈছিল অসমৰ প্ৰসংগ আমি উখাপন কৰিব বিচৰা নাই আমাৰ মূল বিষয়টো হৈছে ঝাৰখণ্ড কেনেকৈ বাংলাদেশীৰ কবলত পৰিলে আৰু এই অভিযোগ মই জনাইছোৱেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঝাৰখণ্ডলৈ অতি সম্প্ৰতি গৈছিলে তেওঁ এখন নিৰ্বাচনী সভা বুলিয়েই ক'ব লাগিব যদিও বা নিৰ্বাচন ঘোষণা হোৱা নাই নিৰ্বাচনী সভাত তেওঁ ভাষণ প্ৰদান কৰিছিলে ঝাৰখণ্ডৰ জামছেদপুৰৰ গোপালপুৰ মৈদানত এক ভাষণ প্ৰদান কৰিছিলে আৰু ভাষণ প্ৰদান কৰি তেওঁ কৈছে ঝাৰখণ্ডৰ যি জনগাঁথনি সেই জনগাঁথনিৰ ব্যাপক পৰিৱৰ্তন ঘটিছে বিশেষকৈ চন্থাল পৰগণা অঞ্চল আৰু কুলহান অঞ্চলত চন্থাল পৰগনা অঞ্চলত ছখনমান ছখন জিলা আছে আৰু কুলহান অঞ্চল এই দুটা অঞ্চলত জন গাঁথনিৰ ব্যাপক পৰিৱৰ্তন হৈছে এই অঞ্চলসমূহত জনজাতীয় লোকসকলৰ যি ট্ৰাইবেল পপুলেশ্যন জনজাতীয় লোকসকল যি স্থানীয় আদিবাসীসকল আছে বা জনজাতীয় লোক আছে আছে তেওঁলোকৰ জনসংখ্যা দ্ৰুত গতিত হ্ৰাস পাইছে আৰু এই অঞ্চলত এই দুই অঞ্চলত কুলহান আৰু চান্থাল পাৰগানা এই দুই অঞ্চলত বৃদ্ধি পাইছে অবৈধ বাংলাদেশীৰ জনসংখ্যা আৰু সমান্তৰালকৈ বৃদ্ধি পাইছে ৰোহিংগীয়াৰ জনসংখ্যা আৰু এই দাবী উত্থাপন কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে নিৰ্বাচনী ৰেলীত আৰু যদিহে বিজেপিয়ে শাসনৰ দায়িত্ব পায় নিৰ্বাচনৰ পিছত বা বিজেপিয়ে ঝাৰখণ্ডখন বাংলাদেশী মুক্ত কৰিব বুলিও প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিল কৈছে অনুৰূপ ধৰণে দুহেজাৰ ষোল্ল চনত যেতিয়া অসমত বিধানসভা নিৰ্বাচন হৈছিল অসমৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে অসমত অসমৰ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি অনুৰূপ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল আৰু একেটা প্ৰতিশ্ৰুতি এতিয়া ঝাৰখণ্ডত প্ৰদান কৰিছে এতিয়া ঝাৰখণ্ড ৰাজ্যখনৰ নিৰ্বাচন এতিয়াও ঘোষণা হোৱা নাই কিন্তু এই বছৰৰ ডিচেম্বৰ মাহতে নিৰ্বাচন অনুষ্ঠিত হ'ব একা একাশীজন সদস্যৰ বিধানসভা একাশী একাশীজন এম এল এ আৰু বৰ্তমান চৰকাৰখন ঝাৰখণ্ড মুক্তি বৰ্তমান চৰকাৰখন পৰিচালনা কৰে বা শাসক দল হৈছে ঝাৰখণ্ড মুক্তি মৰ্চা আৰু ঝাৰখণ্ড মুক্তি মৰ্চাক সহযোগ কৰিছে কংগ্ৰেছ আৰু আৰ জে ডি এ অৰ্থাৎ ঝাৰখণ্ডৰ চৰকাৰখন জে এম এমৰ নেতৃত্বত গঠন হৈছে আৰু সহযোগ কৰিছে কংগ্ৰেছ আৰু আৰ জে ডিয়ে গতিকে এক মিলিজুলি চৰকাৰ এই তিনিটা দলৰ যি কি নহওক পুনৰ মূল বিষয়টোলৈ আহিছোঁ মূল বিষয়টোলৈ আহিছোঁ প্ৰধানমন্ত্ৰীয়ে যি কথাটো কৈ যি যি প্ৰসংগ উখাপন কৰিছে অবৈধ বাংলাদেশীৰ বিচৰণভূমি হৈ পৰিছে ঝাৰখণ্ড বিশেষকৈ চন্থাল পৰগনা আৰু কুলহান অঞ্চল মন কৰিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ডৰ বিজেপি দলৰ সহ তত্বাৱধায়ক তত্বাৱধায়ক হৈছে শিৱৰাজ সিং চৌহান বৰ্তমানৰ কৃষিমন্ত্ৰী প্ৰাক্তন মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী আৰু সহ তত্বাৱধায়ক হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সহ তত্বাৱধায়ক হোৱাৰ সুবাদতে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঝাৰখণ্ড ভ্ৰমণ কৰি থাকে সপ্তাহত এবাৰ হ'লেও তেওঁ ঝাৰখণ্ডলৈ যায় আৰু বিজেপিৰ হৈ তেওঁ নিৰ্বাচনী প্ৰচাৰত নিমজ্জিত হয় আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও সেই একেটাই শংকা প্ৰকাশ কৰিছে ঝাৰখণ্ডৰ ক্ষেত্ৰত তেওঁ কৈছে অসম ইতিমধ্যেই অসমৰ জনগাঁথনিৰ পৰিৱৰ্তন হ'লেই আৰু ঝাৰখণ্ডৰ জনগাঁথনিৰ পৰিৱৰ্তন ব্যাপক ৰূপত হৈছে আৰু তেওঁ কৈছে ঝাৰখণ্ডতো অসমৰ নিচিনাকৈ এন আৰ চি কৰিব লাগে অসমত এন আৰ চি কৰি আমি দেখা পালোঁ কি ধৰণৰ কাণ্ড ঘটিলে এন আৰ চিৰ শুদ্ধ এন আৰ চি অসমে পাবলৈ পাব নোৱাৰিলে অসম বঞ্চিত হ'ল এখন শুদ্ধ এন আৰ চিৰ পৰা অনুৰূপ ধৰণৰ এন আৰ চিৰ কথা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঝাৰখণ্ডৰ কাৰণে কৈছে গতিকে স্বাভাৱিকতে তেওঁ ঝাৰখণ্ডত এখন শুদ্ধ এন আৰ চি বিচাৰিব অসম সদৃশ এখন অশুদ্ধ এন আৰ চি নিবিচাৰিব যিখন এন আৰ চি চৰকাৰে গ্ৰহণ কৰা নাই কোনো এটা ৰাজনৈতিক দলে গ্ৰহণ কৰা নাই আছুৱে গ্ৰহণ কৰা নাই গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু ঝাৰখণ্ডত এন আৰ চিৰ দাবী কৰিছে গতিকে তেওঁ ভাবে তেওঁ বিশ্বাস কৰে ঝাৰখণ্ডখনত ঝাৰখণ্ড ৰাজ্যখন এক প্ৰকাৰ বিচৰণ ভূমিলৈ পৰিৱৰ্তন হৈছে অবৈধ বাংলাদেশী বা ৰহং ৰোহিংগীয়াৰ যি কি নহওক এই সন্দৰ্ভত গোটেই বিষয়টোত যোৱা দুবছৰ ধৰি ঝাৰখণ্ড উচ্চ ন্যায়ালয়ত এক গোচৰো চলি আছে আৰু ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে এখন ইণ্ডিপেণ্ডেণ্ট কমিটি গঠন কৰি দিছে আৰু সেই কমিটিখনে প্ৰতিবেদন দাখিল কৰিব ঝাৰখণ্ড উচ্চ ন্যায়ালয়ত কিমান সঁচাকৈ বাংলাদেশীৰ বাংলাদেশীৰ অনুপ্ৰৱেশ ঝাৰখণ্ডত ঘটিছেনে নাই সেই বিষয়টোত সেই সন্দৰ্ভত সবিস্তাৰে একে প্ৰতিবেদন দাখিল কৰিব কাৰণটো হৈছে যি গোচৰ চলি আছে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ত এখন ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ নেতৃত্বত গঠিত এখন খণ্ড বিচাৰপীঠত যি শুনানি চলি আছে সেই শুনানিক চৰকাৰক ৰাজ্য চৰকাৰক পাৰ্টি কৰা হৈছিল আৰু কেন্দ্ৰীয় চৰকাৰক পাৰ্টি কৰা হৈছিলে তেওঁলোকক অন্তৰ্ভুক্ত কৰা হৈছিল আৰু তেওঁলোকৰ পৰা জবাব বিচৰা হৈছিলে শপতনামাৰ যোগেদি তেতিয়া তেতিয়া ক্ষমা কৰিব তেতিয়া কেন ৰাজ্য চৰকাৰে ক'লে ইনফিল্ট্ৰেশ্যন বা অনুপ্ৰৱেশ ঘটা নাই ৰাজ্য চৰকাৰৰ সেয়া স্পষ্ট কথা কিন্তু ইয়াৰ বিপৰীতে কেন্দ্ৰীয় চৰকাৰে ক'লে ইনফ্লিট্ৰেশ্যন হৈছে সৰ্বাত্মক ইনফ্লিট্ৰেশ্যন হৈছে তেওঁলোকে দুখন জিলাৰ নামো উল্লেখ কৰিলে পাকুৰ আৰু আন এখন জিলাৰ নাম উল্লেখ কৰিলে চাহেবগঞ্জ আৰু পাকুৰ চাহেবগঞ্জ আৰু পাকুৰ জিলা এই জিলা দুখনৰ যোগেদি ব্যাপক ব্যাপক ইনফ্লিট্ৰেশ্যন হৈছে অনুপ্ৰৱেশ ঘটিছে আৰু মুছলমানৰ জনসংখ্যাই ঝাৰখণ্ডত বৃদ্ধি হৈছে অস্বাভাৱিকভাৱে বৃদ্ধি হৈছে বুলি কেন্দ্ৰীয় চৰকাৰে শপতনামত উল্লেখ কৰিছে আৰু যিসকল মুছলমান সেইসকল যি বৰ্ধিত যিসকল মুছলমান সেইসকল বাংলাদেশৰ অবৈধ নাগৰিক বুলি বাংলাদেশী প্ৰণুপ্ৰৱেশকাৰী বুলি এফিডেফিটত কেন্দ্ৰীয় চৰকাৰে অৱগ এফিডেফিট যোগে অৱগত কৰিছে ঝাৰখণ্ড উচ্চ ন্যায়ালয় তেওঁলোকে জিলাৰ নামো কৈ দিছে তাৰ সমান্তৰালকৈ ৰাজ্য চৰকাৰে কিন্তু কৈছে ইনফ্লট্ৰেচন হোৱা নাই কেন্দ্ৰীয় চৰকাৰে কৈছে বহুকেইখন জিলাত বিশেষকৈ চান্থাল পৰগনাৰ বহুকেইখন জিলাত পাকুৰ বা অন্যান্য জিলাত মাদ্ৰাছাৰ সংখ্যাও বৃদ্ধি পাইছে আৰু যিসকল অবৈধ বাংলাদেশী কেন্দ্ৰীয় চৰকাৰৰ ভাষাত তেওঁলোকে স্থানীয় আদিবাসী লোকৰ পৰা মাটিও দখল কৰিছে অসমত যেনেকৈ বিভিন্ন সময়ত অভিযোগ উত্থাপন হয় বা এতিয়া গুৱাহাটীৰ সমীপৰ সোণাপুৰৰ কচুতলিত চৰকাৰে উচ্ছেদ অভিযান চলায় যিসকল পৌমুৱা মুছলমানে সেই অঞ্চলত ট্ৰাইবেল বেলটেল ব্লকৰ ভূমি দখল কৰিছিল তেওঁলোকক উচ্ছেদ কৰিলে অনুৰূপ ধৰণে ঝাৰখণ্ডতো দেখা পোৱা গৈছে বা কেন্দ্ৰীয় চৰকাৰে দাবী কৰিছে অভিযোগ উত্থাপন কৰিছে কেন্দ্ৰীয় চৰকাৰৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে অভিযোগ উত্থাপন কৰিছে সেই নিৰ্দিষ্ট জিলাকেইখনৰ পাকুৰ হওক বা চাহেবগঞ্জ হওক সেই জিলাকেইখনৰ পাকুৰ চাহেবগঞ্জ এই দুখন জিলাৰ বিভিন্ন অঞ্চলত দান পত্ৰৰ ভিত্তিত দানপত্ৰৰ যোগেদি অবৈধ মুছলমান সম্প্ৰদায়ৰ লোকে অবৈধ অৰ্থাৎ অবৈধ বাংলাদেশী মুছলমান সম্প্ৰদায়ৰ লোকে স্থানীয় আদিবাসী লোকৰ পৰা ভূমি দখল কৰিছে এনেধৰণৰ এক গোচৰে ন্যায়ালয় পাইছিলগৈ দুহেজাৰ তেইছ চনত যিটো গোচৰত দেখা পোৱা গৈছিল এগৰাকী স্থানীয় উৰাওঁ সম্প্ৰদায়ৰ লোকৰ পৰা উৰাও এটা ঝাৰখণ্ডৰ জনজাতীয় সম্প্ৰদায় আদিবাসী সম্প্ৰদায় সেই সম্প্ৰদায়টোক সংবিধানে এছ টিৰ তালিকাৰ যোগেদি এছ টিৰ ব্যৱস্থাৰ যোগেদি সংৰক্ষিত কৰি ৰাখে এই সম্প্ৰদায়ৰ লোকৰ পৰা অবৈধ মুছলমানে দানপত্ৰৰ যোগেদি মাটি দখল কৰিছে বুলি এফিডেভিটত উল্লেখ কৰা হৈছে গতিকে কেন্দ্ৰীয় চৰকাৰে কৈছে ঝাৰখণ্ডত ইনফিলট্ৰেশ্যন হৈছে আৰু ৰাজ্য চৰকাৰে কৈছে হোৱা নাই গতিকে অসমৰ সৈতে এৰি যাব নোৱাৰি বা অসমৰ সৈতে গোটেই পৰিঘটনাটোক মিলাব নোৱাৰি অসমত ৰাজ্য চৰকাৰ আছু আমচু যিয়ে সংগঠন আছে অসমৰ চিভিল অসমৰ যিবোৰ বেচৰকাৰী সংগঠন বা অসমৰ যিবোৰ বিভিন্ন সংগঠন চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন বা অসমৰ বিভিন্ন ৰাজনৈতিক দল অসমত চাগে কোনো এটা ৰাজনৈতিক দল নাই যি ৰাজনৈতিক দলে অসমত যে অবৈধ বাংলাদেশীৰ প্ৰৱেশ অনুপ্ৰৱেশ ঘটিছে সেই কথা মানি নলয় গতিকে অসমত প্ৰৱেশ ঘটিছে সকলোৱে মানি লয় ঝাৰখণ্ডত কিন্তু জে এম এম অৰ্থাৎ ঝাৰখণ্ড মুক্তি মৰ্চাৰ নেতৃত্বত গঠন হোৱা ৰাজ্য চৰকাৰে কিন্তু কৈছে অনুপ্ৰৱেশ ঘটা নাই ৰাজ্য চৰকাৰে নিজৰ এফিডেভিটত পকু ডুমকা জামতাৰা নাৰায়ণগঞ্জ আৰু চাহেবগঞ্জ এইকেইখন জিলাৰ ডিষ্ট্ৰিক্ট কালেক্টৰৰ প্ৰতিবেদনো গাঁঠি দিছে আৰু সেই ডিষ্ট্ৰিক্ট কালেক্টৰে ডি চিয়ে এইকেইখন জিলাৰ ডি চিয়ে কৈছে তেওঁলোকৰ জিলাত বাংলাদেশীৰ অনুপ্ৰৱেশ ঘটা নাই আৰু সেইকাৰণেই ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে এখন ইণ্ডিপেণ্ডেণ্ট কমিটি গঠন কৰি দিছে যি কমিটি যিখন কমিটিয়ে উচ্চ ন্যায়ালয়ক ক'ব সঁচাকৈয়ে অনুপ্ৰৱেশ ঘটিছে নে ঘটা নাই মন কৰিব এম এইচ এ মিনিষ্ট্ৰি অৱ হোম এফেয়াৰ্চে যিখন শপতনামাত দাখিল কৰিছে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ত সেই শপতনামাত কোৱা হৈছে যিসকল অবৈধ বাংলাদেশীৰ প্ৰৱেশ ঘটিছে মূলতঃ পাকুৰ আৰু চাহেবগঞ্জ জিলাক তেওঁলোকে কিন্তু স্থানীয় ডাইলেক্ট কয় স্থানীয় যি দেৱান সেই দেৱানৰ যোগেদি তেওঁলোকে মত বিনিময় কৰে গতিকে যদিহে বাংলাদেশৰ পৰা প্ৰৱ্ৰজন হৈছে অনুপ্ৰৱেশ ঘটিছে ঝাৰখণ্ডত সেই দু বিশেষ দুয়োখন জিলাইদি তেতিয়াহ'লে অনুপ্ৰৱেশ কৰা লোকসকলে স্থানীয় যি ভাষা সেই ভাষাও আয়ত্ব কৰি লৈছে নতুবা বহু আগতেই তেওঁলোকৰ অনুপ্ৰৱেশ ঘটিছে যি কি নহওক অসমত যিধৰণে শংকা বিভিন্ন সময়ত শংকাৰ বহিপ্ৰকাশ ঘটে বা ক্ষোভৰ বঢ়ি প্ৰকাশ ঘটে অসমৰ যিসকল ভূমিপুত্ৰ খিলঞ্জীয়া লোক বা অসমৰ প্ৰাচীন বাসিন্দা সেইসকল লোক শংকাত ভোগে তেওঁলোকে তেওঁলোকৰ শংকাটো হৈছে পূৰ্ববংগীয় যি অনুপ্ৰৱেশ আজিৰ পৰা আজিৰ নহয় বহু বছৰ আগৰ পৰাই ব্ৰিটিছৰ সময়ৰ পৰাই সেই অনুপ্ৰৱেশে তেওঁলোকৰ ভূমিৰ অধিকাৰ তেওঁলোকৰ ৰাজনৈতিক অধিকাৰ তেওঁলোকৰ সংস্কৃতিৰ ওপৰত অধিকাৰ সকলো গ্ৰাস কৰিব বা তেওঁলোকে ৰাজনৈতিকভাৱে যি অধিকাৰ সেই অধিকাৰ হেৰুৱাব আৰু পূৰ্ববংগীয় মূলৰ লোকসকল তেওঁলোকে ৰাজনৈতিক অধিকাৰ একজাৰ্ট কৰিব সেই তেনে শংকা অসমত পৰিলক্ষিত হৈছে অনুৰূপ ধৰণে আদিবাসীসকলৰো ৰাজনৈতিক যি অধিকাৰ সেই অধিকাৰ অবৈধ বাংলাদেশীৰ হাতলৈ হস্তান্তৰ হোৱাৰ এক সংকাত বহুলোক ঝাৰখণ্ডত ভুগিছে বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'ব খোজে আজি তেওঁ যি ভাষণ প্ৰদান কৰিলে সেই ভাষণত তেওঁ ক'লে বিশেষকৈ এই দুখন জিলাত পাকুৰ আৰু চাহেবগঞ্জ জিলাত যিবোৰ পঞ্চায়ত আছে পঞ্চায়তবোৰ অবৈধ বাংলাদেশীৰ দখললৈ গৈছে বুলি প্ৰধানমন্ত্ৰীয়ে কৈছে অৰ্থাৎ ৰাজনৈতিকভাৱে প্ৰভাৱ বিস্তাৰ কৰিছে অবৈধ বাংলাদেশীসকলে ঝাৰখণ্ডত বুলি মুখ্য প্ৰধানমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ ক'ব বিচাৰিছে আৰু তাৰ সমান্তৰালকৈ এইবোৰ লোকে ঝাৰখণ্ডৰ নাৰীক বিভিন্ন সময়ত অত্যাচাৰ অত্যাচাৰ কৰে আৰু অন্য অন্য ধৰণৰ নাৰীৰ বিৰোধী নাৰী বিৰোধী যিবোৰ অপৰাধ সেই অপৰাধত লিপ্ত হয় বুলিও প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজৰ ভাষণত নিৰ্বাচনী ভাষণত ক'ব বিচাৰিছে গতিকে উচ্চতম ন্যায়ালয়ৰ পৰৱৰ্তী শুনানি কাইলৈ আছে সোতৰ ছেপ্তেম্বৰ কালিৰ দিনটোত উচ্চতম ন্যায়ালয়ে কি নিৰ্দেশ দিয়ে সেয়া লক্ষণীয় হ'ব ঝাৰখণ্ড এখন বৰ্ণিল ৰাজ্য এখন বিচিত্ৰ ৰাজ্য ভাৰতবৰ্ষৰ ৰাজ্যখনৰ গঠন হোৱা বেছিদিন হোৱা নাই দুহেজাৰ চনত ৰাজ্যখনৰ জন্ম হৈছিলে বিহাৰৰ পৰা দিখণ্ডিত কৰি এই ৰাজ্যখনৰ জন্ম হৈছিলে ৰাজ্যখনৰ পঁয়সত্তৰ শতাংশ লোক গাঁৱত বাস কৰে ৰুৰেল ৰাজ্যখনৰ ছাব্বিছ শতাংশ পপুলেশ্যন এছ টি আৰু বত্ৰিছটা এছ টি সম্প্ৰদায় অনুসূচিত জনজাতিত অন্তৰ্ভুক্ত সম্প্ৰদায় আছে তাৰে মূল মূলকেইটা হৈছে চান্থাল উৰাণ আৰু মুণ্ডা আৰু যিমানসকল যিমানখিনি জনজাতীয় বা আদিবাসী লোক আছে তেওঁলোকৰ ভিতৰত সৰ্ববৃহৎ জনগোষ্ঠীটো হৈছে চান্থাল আদিবাসী লোকসকলৰ একত্ৰিছ শতাংশই হৈছে চান্থাল আৰু আদিবাসী লোকসকলৰ পোন্ধৰ শতাংশ খ্ৰীষ্টিয়ান আৰু বাকী চল্লিছ শতাংশ হিন্দু আৰু বাকী আৰু বাকী চল্লিছতকৈ অধিক প্ৰায় পঞ্চল্লিছ শতাংশমান চাৰ্ণা ধৰ্মাৱলম্বী বুলি এই মুহূৰ্তত ক'ব পৰা যায় কিন্তু ঝাৰখণ্ডত ছিয়াশী লাখ লোক আদিবাসী জনজাতি ট্ৰাইবেল কিন্তু মন কৰিব লক্ষণীয় কথাটো হৈছে বিচাৰ্য বিষয়টো হৈছে ঝাৰখণ্ডত আজিৰ ঝাৰখণ্ডত প্ৰেজেণ্টলি ঝাৰখণ্ডত ঊনৈছশ সাতচল্লিছ চনত আঠচল্লিছ শতাংশ সাতচল্লিছ চনত আঠচল্লিছ শতাংশ ট্ৰাইবেল আছিলে ট্ৰাইবেল পপুলেশ্যন ফৰ্টি এইট আছিলে কমি কমি দুহেজাৰ এঘাৰ চনত টুৱেণ্টি ছিক্স পাৰ্চেণ্ট হৈছেগৈ এইটো কিন্তু শংকাৰ বিষয় ট্ৰাইবেল পপুলেশ্যন হ্ৰাস পাইছে আৰু ট্ৰাইবেল পপুলেশ্যন হ্ৰাস পাইছে আৰু মুছলিম পপুলেশ্যন ঝাৰখণ্ডত আছে ফৰ্টিন পাৰ্চেণ্ট আৰু খ্ৰীষ্টিয়ান পপুলেশ্যন ফিফটিন পাৰ্চেণ্ট দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছ মতে আৰু দুহেজাৰ একৈছ চনৰ চেঞ্চাছ এতিয়ালৈকে হোৱা নাই আৰু কেন্দ্ৰীয় চৰকাৰৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ সূত্ৰই জনোৱা মতে শীঘ্ৰে চেঞ্চাছ আৰম্ভ হ'ব চেঞ্চাছ যেতিয়া হ'ব তেতিয়া আমি জল জল পটপতকৈ সকলো কথা গম পাম এতিয়া কিন্তু সকলো ফিগাৰ প্ৰক্ষেপিত প্ৰজেক্টেড ফিগাৰ আৰু আনুমানিক ফিগাৰ যি কি নহওক পপুলেশ্যন কমাৰ বহু কাৰণ ট্ৰাইবেল লোকসকলে ঝাৰখণ্ড ত্যাগ কৰি দেশৰ আন প্ৰান্তত জীৱিৰাৰ কাৰণে যোৱাটো এক কাৰণ দ্বিতীয়টো কাৰণ হৈছে তেওঁলোকৰ যি পপুলেশ্যন গ্ৰোথ তেওঁলোকৰ যি জন্মৰ হাৰ জন্মৰ হাৰটোও কম সমগ্ৰ দেশত ছাব্বিছ শতাংশ জন্মৰ হাৰ হোৱাৰ বিপৰীতে তেওঁলোকৰ ট্ৰাইবেল পপুলেশ্যনৰ মাজত সোতৰ শতাংশ গ্ৰোথ পপুলেশ্যন গ্ৰোথ যিটো হৈ তেওঁলোকৰ জনসংখ্যা কমাৰ অন্যতম কাৰণ বুলি বিভিন্ন ডেম'গ্ৰাফিক এক্সপাৰ্টে ক'ব বিচাৰে কিন্তু তাৰ সমান্তৰালকৈ বিজেপিয়ে সেই শংকা প্ৰকাশ কৰিছে বা কেন্দ্ৰীয় চৰকাৰে এফিডেভিট যোগেদি ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়াৰ তথ্য সন্মিলিত এফিডেভিট তেওঁলোকে উচ্চতম উচ্চ ন্যায়ালয়ত প্ৰদান কৰিছে আৰু সেই এফিডেভিটত কোৱা হৈছে অবাধে অনুপ্ৰৱেশ ঘটিছে বাংলাদেশী আৰু ৰহংগীয়াৰ ক'ত ঝাৰখণ্ডত যাৰ ফলত ঝাৰখণ্ডৰ যি জনগাঁথনি জনগাঁথনিৰ ব্যাপক পৰিৱৰ্তন হৈছে আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও বাৰম্বাৰ যেতিয়াই তেওঁ ঝাৰখণ্ডলৈ যায় এই মন্তব্য কৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে ঝাৰখণ্ড চৰকাৰে নিৰ্বাচন আয়োগত অভিযোগো দাখিল কৰিছে ঝাৰখণ্ডৰ আভ্যন্তৰীণ বিষয়বোৰত হস্তক্ষেপ কৰাৰ আৰু ঝাৰখণ্ডৰ আমোলাক ভাবুকি দিয়াৰ গোচৰ অভিযোগ উখাপন কৰিছে গোচৰ তৰিছে ঝাৰখণ্ড চৰকাৰে নিৰ্বাচন আয়োগৰ ওচৰত সেয়া অন্য বিষয় কিন্তু সঁচাকৈয়ে ঝাৰখণ্ডত অবৈধ বাংলাদেশীৰ অনুপ্ৰৱেশ ঘটিছে নেকি বা বাংলাদেশৰ অনুপ্ৰৱেশ ঘটিছে নেকি মুছলমানৰ জনসংখ্যা কিমান বৃদ্ধি হৈছে এই প্ৰশ্নবোৰ প্ৰাসংগিক এই এই প্ৰশ্নবোৰ উত্তৰ ওলাব বা অনুপ্ৰৱেশ সঁচাকৈ ঘটিছেনে নাই ঘটা সেই বিষয়ে সুদুত্তৰ দিব পাৰিব সঠিক উত্তৰ দিব পাৰিব ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে কালিৰ দিনটোত তেওঁলোকে কি ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে কি নিৰ্দেশ প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব আমাৰো চোকা দৃষ্টি থাকিব ঝাৰখণ্ডত বাংলাদেশী অনুপ্ৰৱেশৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন কেৱল বাতৰিও ন বাতৰিয়েই নহয় বাতৰি ৰাণৰ বাতৰি তথা বিশ্লেষণৰ কাৰণে চাই থাকিব নিউজ এটিন আমাৰ এই বিশ্লেষণ কেনে পালে জনাব অসমৰ পিছত এতিয়া ঝাৰখণ্ড অসমত ইতিমধ্যেই এই বিষয়টোৱে প্ৰতি মুহূৰ্তত যোৱা চল্লিছ বছৰ ধৰি যেতিয়াই নিৰ্বাচন আহে বা অন্য সময়তো এই বিষয়টোৱে শিৰোনাম দখল কৰে অসমত বংগমূলীয় লোকসকলৰ জনসংখ্যা জনসংখ্যা আজিৰ তাৰিখত চাগৈ ষাঠিসত্তৰ লাখ স্পৰ্শ কৰিব বা এক কোটিও হ'ব পাৰে সেয়া আমি চেঞ্চাছৰ পিছত গম পাম আৰু পূৰ্ববংগীয় মূলৰ অসমৰ অসমত বসবাস কৰা পূৰ্ববংগীয় মূলৰ ভাৰতীয় নাগৰিকসকল ইতিমধ্যে অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত প্ৰভাৱ বিস্তাৰ বহু যুগৰ পৰাই কৰি আহিছে কেৱল ৰাজনৈতিক ক্ষেত্ৰখনেই নহয় অৰ্থনৈতিক ক্ষেত্ৰখন বা অন্যান্য ক্ষেত্ৰতো তেওঁলোকে প্ৰভাৱ বিস্তাৰ কৰি আহিছে কিন্তু সময়ে সময়ে পূৰ্ববংগীয় মূলৰ ভাৰতীয় নাগৰিকসকল আৰু অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ মাজত সংঘাত আমি পৰিলক্ষিত কৰোঁ সেই সংঘাতসমূহে শিৰোনাম দখল কৰে ঝাৰখণ্ডতো অনাগত সময়ত তেনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হ'ব নেকি সেয়া সময়ে ক'ব আৰু উচ্চ ন্যায়ালয়ে ক'ব ঝাৰখণ্ডত সঁচাকৈ ইনফিল্ট্ৰেশ্যন হৈছে নে নাই হোৱা প্ৰিয়দৰ্শক আপোনালোকে আহান জনাম আমাৰ এই বাতৰি সন্দৰ্ভত মন্তব্য আগবঢ়াবলৈ বিশ্লেষণ কেনে পালে জনাবলৈ প্ৰত্যুত্তৰ দিবলৈ আমাৰ ইউটিউব চেনেল আৰু ফেচবুকত সংযুক্ত হৈ কমেণ্ট বক্সত মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব আমাৰ আপোনালোকৰ মন্তব্য প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি এই বাতৰি আৰু দেশ ৰাজ্য বিশ্বৰ আন আন বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ শুভৰাত্ৰি